ভুৱনেশ্বৰত খাদ্যৰ নামত বৰবিহ। অতি অস্বাস্থ্যকৰ পৰিৱেশত খাদ্য পৰিৱেশন কৰা হয় ভুৱনেশ্বৰৰ একাংশ হোটেলত। 2 অক্টোবৰত ভুৱনেশ্বৰৰ মা কালী মিষ্টি ভাণ্ডাৰত চিঙৰাৰ মাজত ওলাল মানুহৰ দাঁত। চিঙৰা খাই ভাল পায় নেকি আপুনি? যদি ভাল পায় এতিয়াৰ পৰা সাৱধান, কাৰণ চিঙৰাৰ মাজত ওলাব পাৰে মানুহৰ দাঁত। ভুৱনেশ্বৰৰ ৰেলগেটত থকা মা কালী মিষ্টি ভাণ্ডাৰত এটি শিশুই চিঙৰা খাবলৈ আহি চিঙৰাৰ মাজত মানুহৰ দাঁত উদ্ধাৰ হোৱা ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। 2 অক্টোবৰৰ সন্ধিয়া প্ৰায় 7:30 বজাত এজন স্কুলীয়া ছাত্ৰই অভিভাৱকৰ সৈতে আহি চিঙৰা খাই থাকোঁতে এনেদৰে কুকুৰ বা মানুহৰ দাঁত আৱিষ্কাৰ কৰে। অস্বাস্থ্যকৰ পৰিৱেশত খাদ্য পৰিবহণ কৰি অহা হোটেলখনৰ বিৰুদ্ধে ইতিমধ্যে বহু অভিযোগ উত্থাপন হোৱা বুলি জানিব পৰা গৈছে। ভুৱনেশ্বৰৰ খাদ্য সামগ্ৰীৰ হোটেল আৰু দোকানসমূহৰ মানদণ্ড ৰক্ষা কৰিবলৈ বিভাগীয়ভাৱে ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে দাবী জনাইছে সচেতন মহলে। আমাৰ বাচ্চাটোৱে টিউশ্যনৰ পৰা আহি মোৰ দোকানখনত বহি আছিলে। মই আমাৰ এই কবিতা বাইদেউ আৰু মই আছিলোঁ একেলগে। তাৰপিছত আমাৰ ল'ৰাটো ক'লে যে দেউতা এই চিংৰা খাম এনেকুৱা বুলি ক'লে। তাৰপিছত মইটোতো যাব সোমাই নাই, তুমি নিজে যাই পেলাই কিনি আনো। তাৰপিছত নিজে যাই পেলাই মা কালি হোটেল ৰেলগেটৰ ওচৰত যাই পেলাই 2টা চিংৰা কিনি আনিছে আৰু। তাৰপিছত কিনি আনি পেলাই আমাৰ ওচৰত বহি পেলাই এটা খাই চেছ কৰিল আৰু। তাৰপিছত এটা খাই থকা অৱস্থাতে আধা অৱস্থাতে সি তাৰমানে কামুৰি পেলাই আছে আৰু, খেক খেক এনেকুৱা শব্দ ওলাই আছে। তাৰপিছত সি ক'লে যে দেউতা এইটো কি বস্তু নে, মই কামুৰি আছে এনেকুৱা বুলি ক'লা। তাৰপিছত মই ক'লোঁ যে চুকেছ ওপৰত ওলাই দিছে কি বস্তু চাম। তাৰপিছত কবিতা বাইদেউ ক'লা যে চাম আমি ওলাই দিয়ক এনেকুৱা বুলি ক'লা। তাৰপিছত ওলাই দিলা চালা, চাওঁ পিছত দাঁতে আৰু এইটো বস্তুটো কেঁচা দাঁত এইটো। ইও কৈছে ছাগলীৰ দাঁত পাইছে, ইও কৈছে জেঠী বাজে, ইও কৈছে পইতা চৰাই বাজে, চবেই ক'লা আৰু। কোৱাৰ কাৰণে আমি আপোনালোকক খবৰ দিলোঁ। কৈছোঁ সদায় যদি এনেকুৱা বস্তুবিলাক পাই থাকে ল'ৰা ছোৱালীবিলাক সদায় আনি বা আমিও খাওঁ, কেতিয়াবা সেই দাঁতটো যদি ভিতৰত গেল হয় কিবা কৰ্মচাৰীসকলক জনাইছিল নে? এইটো আমি এই ল'ৰা ছোৱালী ল'ৰাবিলাক গৈছিল যাওঁতে সিহঁতে আধা ৰাস্তাৰ পৰা আহি পেলাই ফিৰি গৈছিল। মালিকজন ক'ৰ হয়? মালিকজন ক'ৰ হয়? মালিকজন এনে খৈৰাবাৰীৰ, কিন্তু এই বেংক মাটিত মাটি আৰু ঘৰ গৈছিল। ডেস্ক রিপোর্ট নিউজ এক্সপ্রেস অসম।